ফিউলটো নাই বাকী চাবা মিটাৰটো অন কৰি আছোঁ এতিয়া এবাৰ So okay, well hey guys, welcome back to my YouTube channel once again. तो এতিয়া আছো আগিয়া বাকি গাইজ বাইকখন আপোনালোকে দেখি পাই আছে চাগে মোৰ বাইকখন বহুত দিনৰ পিছত দেখি পাই আছে আৰু আপোনালোকক সকলোকে বহুত বহুত থ্যাংক ইউ সো মাচ ফৰ দা 10K 1000 সাবস্ক্ৰাইবাৰ সো আপোনালোকে বহুত সোনকালে 10,000 সাবস্ক্ৰাইব কৰি দিলে সো ভাল লাগিলে ইমানটো মৰম দিছে আপোনালোকে বাকি এতিয়া বাইকখন আপোনালোকক দেখাই আছো আৰু মিটাৰটো দেখি পাইছে চাগে মই 390 মিটাৰটো লগাই ললো তো ভালে কেইদিন হ'ল বাৰু লগোৱা বাট ভিডিঅ'টো আপডেট দিয়া নাছিলোঁ তাকে আজি ভাবিলোঁ কি ভিডিঅ'টো আপোনালোকক আপডেটটো দি দিওঁ আপোনালোকে ভাল পাব আৰু বহুত দিনৰ পৰা আপোনালোকে এইটোৱে ৱেইট কৰি আছিলে ন এতিয়া আইগিয়াতে আছোঁ বাৰু তো আইগিয়াত এতিয়া কিবা কৰা হৈ যাওক কামটো কৰি লওঁগৈ দাদা এজনৰ দোকানত আপোনালোকে আজিকালি চবেই চিনি পোৱা হৈছে বাৰু দোকানটো ইয়াতে দোকানটো আছে তো দোকানত ইয়াতে কিবাটো কৰি লওঁ ফাৰ্ষ্ট টাইম ইয়াতে প্লাগত দিলে মানে কিবা হ'ব বস্তুটো ইয়াতে জ্বলে উল্টা হ'ল নেকি উল্টা হ'ল অঁ ঠিকে আছে এতিয়া মালটা আহি এনে নৰ্মেলি মানুহৰ 2টা ফিলাৰ আহে মোৰ তাত 3টা ফিলাৰ আহি আছে এইটা চুইচৰ গিলা এইটো অনলাইন So guys, এতিয়া পুৰণি চেণ্টাৰৰ অৱস্থা আৰু এইটো চেঞ্জ পেকেটটো মানে হাছ কভাৰ্ণাৰ হয় চ' ভালে আছে চ' যদি কাৰোবাক লাগে ক'বা মই দি দিম বহুত কমতে 100 টকা দিলে দি দিম আগৰ ফ্ৰকটো ভালে আছে না ইমান বেয়া নাই হয় আৰু পিছৰটো ভালে আছে অলমষ্ট এতিয়া 60% মান আছে বুলি ক'ব পাৰা আৰু ন আৰু গাইজ চ' এতিয়া নতুন চেণ্টাৰ এতিয়া এইটো লাগি যাবগৈ এতিয়া ল'বাৰটা আছে নাই ইয়াতে নাই নেকি গাইজ এতিয়া এইটো ওলাই দিয়া হয়তো হ'বগৈ তাৰপিছত নতুনটো লগালে চেঞ্জ পেকেট নতুন লাগি যাব ইয়াৰ অৱস্থা চোৱা সেইটো এনেকৈ মেনেজ কৰি লগাই দিছোঁ এইটো চোৱা কাৰোবাক বিকি দিম আৰু এইবাৰ কাৰোবাক বিকি দিম এইবাৰে তাৰপিছত ABS ফেইল আছে আৰু আছে এনেকৈ কিবা কিবি কাম ओके बाकी गाइस এতিয়া যেটো সার্ভিসিং কিবা থাকে ন তো এইবিলাক গোটেইবিলাক চেঞ্জ কৰা হ'ল বাৰু বাকি চেঞ্জ পেকেটটো চেঞ্জ কৰি লোৱা হ'লগে আৰু যেটো বিয়াৰিং আছিল বিয়াৰিংটো এগেইন চেঞ্জ কৰিব লগা হ'ল কাৰণ আপোনালোকে গম পায় তেতিয়া আইয়াছা চাকাটো লৰি আছে এতিয়া গাইস আৰে यार এটো কামে নহব গাইস এতিয়া মই ষ্টপে মাৰিব নোৱাৰিম চাগে এনেকুৱা হৈছে গ্যাসটো সো বাকি বাইকখনৰ কথা কৈ আছো ৰব আপোনালোকক অলপমান পিছত
চেন স্পেকাৰটো চেঞ্জ কৰা হ'ল ন এতিয়া বাইকৰ টানটো মানে বহুত বেছিকৈ দি আছে আৰু নতুন চেন স্পেকাৰ দি চলোৱা মজাটোৱে বেলেগ এতিয়া মোৰ বাইকখনে চাগে বাবলিং মাৰি দিব চকাটো So guys, আপোনালোকে মিটাৰটো চেক কৰিব পাৰিছে চাগে এতিয়া আৰু বাকী অকণমান আগত ৰখি পেলাই বাইকখন ভালকৈ দেখাইছোঁ আপোনালোকক চ' গম পাব বাইকখনৰ কি হ'ল কি কথা মই বহুত দিন হ'ল মানে আপোনালোকক আপডেট দিয়াই নাছিলোঁ ত' বহুতে সুধি আছিলে চবেই সুধি আছিলে কি হ'ল মানে বাইকখনৰ মিটাৰটো লগাব লাগে মিটাৰটো লগাব লাগে চ' বহুত দিনৰ পৰা কৈ আছিলে সেইটো কথা বাট মই একচুৱেলি মানুহটো অকণমান বিজি হৈ আছিলে ন আৰু কিবা কিবি তেনেকুৱা কথা আছিলে সেইটো কাৰণে বাইকখনৰ কথাকে ভালকৈ ক'ম আপোনালোকে ভাল পাবা বহুত দিনৰ পিছত বাইকখন দেখি পাই আছে আপোনালোকে কেতিয়া 10,000 ছাবস্ক্ৰাইব হোৱাৰ পিছত চাগে মই বাইকখন আপোনালোকক ভালকৈ দেখুৱাব পৰা নাই সেইটো কথা আৰু বাকী অ'কে এইডোখৰতে ৰখি দিওঁ আৰু বাইকৰ কথাটো পাতি আছোঁ আপোনালোকৰ আগত বাকী এইটো চেল স্পকেটটো নতুন যেহেতু ল'লোঁ এতিয়া পুৰাণটো ইয়াতে সোমাই লৈছোঁ আপোনালোকে চেক কৰিব পাৰিছে চাগে ইয়াতে চেল স্পকেটটো এতিয়া চালিয়া হৈ আছে পূৰা বাইকৰ টানটো দিছে আৰু ন বাকী গাইজ এতিয়া বাইকখনৰ কিবাটো যে তোমাৰ ইয়াতে যিটো বেয়াৰিং থাকে ন চ' সেইটো বেয়াৰিংটো বেয়া হৈ থাকিলে একচুৱেলি মানে যিটো হুইল থাকে ন হুইলৰ চকাৰ কিবাটো মানে এতিয়া খাই দিছে চ' এতিয়া তাকে ভাবি আছোঁ মানে এতিয়া পিকিং চেকিং দি কিনে কি কৰা হয় চ' সোনকালে চেঞ্জ কৰি ল'ব লাগিব এইটো বাকী মিটাৰৰ কথাটো যে মিটাৰটো ইনষ্টল কৰা হ'লগৈ আপোনালোকে গম পায় সেইটোৰ কথা আৰু যেতিয়া লগাইছিলোঁ ন দুদিনমান আগতে মানে মই ইয়াৰ মিটাৰ লগাই ক্লিপটো আছে মোৰ লগত ত' সেইটো আপোনালোকে দেখি পেলাই গম পাইছে এতিয়া বাকী চাবা মিটাৰটো অন কৰি আছোঁ এতিয়া এবাৰ অ'কে চ' গাইজ এতিয়া মেইন প্ৰব্লেমটো হ'ল ইয়াতে ডট আহাটো ঠিক আছে ত' ইয়াৰ প্ৰব্লেমটো মই কৈ আছোঁ যিটো BS6 বাইক থাকে ন ত' ইয়াতে মানে ABS মডুলটো ইয়াতে থাকে ত' ইয়াতে নাই মানে যিবিলাক ABS থাকে ABS মডেলটো ত' ABSৰ চেঞ্চৰৰ লগত কাম হয় মানে মালটো ত' ABSৰ প্লেটটো মানে ইয়াতে লগা হ'লগৈ আপোনালোকে ABS ৰিম প্লেটটো চ' আপোনালোকে দেখি পিনে গম পাইছে চ' এইটো হ'ল ABS ৰিম প্লেট বাকী ৰিং প্লেটটো আছে ইয়াতে বাকী এতিয়া যিটো ABS মডুল হ'ব ABS মডুলৰ তাৰপিছত কেবলটো লগাৰ পিছত মানে এইটোৰ যিটো প্ৰব্লেম ন ডট প্ৰব্লেম এইটো মানে নাথাকা হৈ যাব আৰু তেতিয়া মানে স্পীডটো শ্ব' কৰিব আপোনালোকে সেইটো কথা গম পায় বাকী এতিয়া চাবা ABS ফিলাৰ আৰু HLO ফিলাৰটো দেখি পাবা আপোনালোকে চোৱা ABS ফিলাৰ HLO ফিলাৰ চ' এতিয়া ইয়াৰ প্ৰব্লেমটো ছল্ভ কৰিব লগা হ'লে মানে বাকী এতিয়া গোটেইখিনি কাম কৰিব 1 ছেকেণ্ড ইয়াৰ চা থ্ৰটেল বডিটো কাম দিছে আৰু ইয়াতে গিয়াৰটো নিউট্ৰেল দেখি পাইছে এইটোও আপোনালোকে মানে এইটোও কাম হৈ আছে মানে এইটো দুটা গোটেইখিনি কাম হৈ আছে আৰু ছুইচটো এতিয়া কণ্ট্ৰল ছুইচটো কাম নাই দিয়া তো এইটো মানে সোনকালে ঠিক কৰি ল'ব লাগিব যেতিয়া ABS মডুলটো ইনষ্টল কৰিম ন তো তেতিয়া মানে ইয়াৰ ডটটো মানে প্ৰব্লেমটো ছল্ভ হৈ যাব চ' তেতিয়া মানে স্পীডৰ মিটাৰটো উঠি যাব আৰু চ' সেইটো কথা ক'ব বিচাৰিছোঁ আপোনালোকক আৰু বাকী বকো গৈছিলোঁ ন তো তাত বাইকখন দুদিনলৈকে লৈ গৈছিলোঁ সেইদিনা তাৰপিছত বাইকখন একদম লেতেৰা মানে আৰু ইয়াতে দা বাইকাৰ ৰিমুভলৈকে দি দিছোঁ আপোনালোকে এতিয়া চিনি পাব মোৰ বাইকখন য'তে নেদেখক কিয় চ' বাকী গৈ থাকোঁগৈ এইটো হ'ল মিটাৰটো লগোৱাৰ আপডেটটো আপোনালোকে বহুতে সুধি আছিলে ন তাকে এতিয়া গৈ আছোঁ ইয়াতে চোৱা ছাইড ষ্টেণ্ডটো শ্ব' কৰে দেখিছা নাই আপোনালোকে ল' ফিউলটো নাই পূৰা মানে গোটেইখিনি ৱৰ্কিং হৈ আছে বাৰু আপোনালোকে গম পাইছে চাগে এইটো কথা দেখি কিনে চ' চাবা মানে ইয়াৰ যিটো মিটাৰটো ন ফুল্লি ৱৰ্কিং কৰি আছে বুলিও ক'লেও ভুল নহ'ব অনলি মানে ABS মডুল আৰু এতিয়া ABS চেঞ্চাৰ কেবলটো সেইটো লগালে মানে ইয়াৰ যিটো স্পীড আছে সেইটো স্পীডটো মানে শ্ব' কৰি দিব চ' ভাল লাগিব তো সেইটো বহুত সোনকালে মই ইনষ্টল কৰি আছোঁ সেইটো ইনষ্টল কৰিলে মানে বহুত ভাল লগা হ'বগৈ এইখন বাইকক ধৰিব নোৱাৰিব আপোনালোকে বাকী এতিয়া ক'বা আপোনালোকে ইমান দিনৰ পৰা ৱেইট কৰি আছিলে ন মিটাৰটো লগোৱা চ' আজি ফাইনেলি মিটাৰটো লগোৱা হৈ গ'লগৈ আৰু আপোনালোকে এতিয়া কমেণ্ট কৰি জনাই দিব বাইকখন দেখি কেনে কেনেকুৱা লাগিছে ত' বহুতে কৈ আছিলে ময়ো যিমান পাৰোঁ সোনকালে ভিডিঅ'টো আপোনালোকক দিবলৈ চেষ্টা কৰি আছিলোঁ বাট নোৱাৰিলোঁ আই এম ছ' চৰি ইমানটো আপোনালোকক অপেক্ষা কৰাৰ কাৰণে সিমানটো আপোনালোকক ৱেইট কৰালোঁ ন চ' সেইটো কাৰণে মই চৰি ক'ব বিচাৰিছোঁ আপোনালোক সকলোকে চ' এতিয়া যি কি নহওক বাৰু
বাইকখন মানে পুৰা টিপ টপ বনি গ'লগৈ অকল এতিয়া ৰিম অইলটো আগৰ যিটো বিয়াৰিং আছে ন চ' বিয়াৰিংটোৰ অকণমান প্ৰব্লেম দি আছে বাইকখন বাকী একো প্ৰব্লেম নাই চেইন স্পকেইডাল চেঞ্জ কৰা হ'লগৈ এতিয়া বাইকখনৰ বহুত টান দিছে মোৰ ইঞ্জিন হেংগাৰটো মানে চেঞ্জ কৰিব লাগিব তথাপিও ইঞ্জিন হেংগাৰটো বেয়া হৈ আছে বস্তুটো বাকী গোটেইখিনি ঠিকে আছে এইটো ভিডিঅ' বেছি দীঘলীয়া নকৰোঁ এইটো ভিডিঅ' ইমানতো এণ্ড কৰি দি আছোঁ লগ পাই আছোঁ বেলেগ এটা নতুন ভিডিঅ'ত বহুত সোনকালে চালিয়াকৈ চ' বাই বাই গাইজ হেভ এ গ্ৰেট ডে টু অল অফ ইউ